নমস্কার ছাত্র ছাত্রী সকল আজি পঞ্চম শ্রেণীর পরিবেশ বিষয়ের প্রথম পাঠ আমার পরিবেশ পাঠটো মই পড়ি দিবলৈ ওলাইছো লগতে বুজাই দিবলৈ ওলাইছো তোমালোকে মন দি শুনিবা আমার পরিবেশ পরিবেশ মানে তো তোমালোকে জানাই আগতে পাইছা চতুর্থ শ্রেণীর পরিবেশ মানে হৈছে আমাৰ চাৰিওফালে থকা গছ গছনি জীৱ জন্তু মাটি পানী বায়ু সকলোবোৰ লগ লাগি বিভিন্ন বস্তুর সমষ্টি লগ লাগি আমাক কি বুলি কয় পরিবেশ বুলি কয় ঠিক আছে চোৱা শুনি যাবা জীয়াই থাকিবলৈ জীৱক এটা উপযুক্ত প্রাকৃতিক পরিবেশৰ প্ৰয়োজন এই উপযুক্ত পরিবেশৰে জীৱৰ সৃষ্টি বৃদ্ধি আৰু বিকাশ ঘটিব পাৰে সৌৰজগতৰ গ্ৰহবিলাকৰ ভিতৰত আমাৰ পৃথিৱীতে এনে পরিবেশ বিৰাজমান সৌৰজগত বুলি কওঁতে আমি জানো নহয় সূৰ্যক কেন্দ্ৰ কৰি আমাৰ নটা গ্ৰহই ঘূৰি থাকে হয়নে এই সৌৰজগতৰ গোটেইকেইটা গ্ৰহৰ ভিতৰত আমি থকা পৃথিৱীখনতে জীৱ জন্তু থকাটো সম্ভৱ তেনেকুৱা পৰিৱেশ আছে আমাৰ পৃথিৱীত গতিকে সেইকাৰণে পৃথিৱীতে অকল জীৱ জন্তু বাস কৰে সেয়েহে পৃথিৱীত বিভিন্ন জীৱই বাস কৰিবলৈ সক্ষম হৈছে এতিয়া চাওঁ প্ৰাকৃতিক পৰিৱেশক উপাদানবোৰক দুটা ভাগত ভগাব পাৰি এটা হৈছে জৈৱিক উপাদান ইয়াতে দিছে পাঠটোত ক খ লিখি দিছে জৈৱিক উপাদান আনটো হৈছে অজৈৱিক উপাদান এতিয়া চোৱা জৈৱিক উপাদান আৰু অজৈৱিক উপাদান কি বুলিলে কি বুজো সেইটো তলত দিয়া আছে ধুনীয়াকে কোনো এটা অঞ্চলত বাস কৰা মানুহকে ধৰি সকলো উদ্ভিদ প্ৰাণী চৰাই চিৰিকটি কীট পতংগ অনুজীৱ আদি জৈৱিক উপাদান এইবিলাক হৈছে আমাৰ জৈৱিক উপাদানৰ ভিতৰত পৰে যেনে মানুহ উদ্ভিদ উদ্ভিদ মানে গছ গছনি প্ৰাণী চৰাই চিৰিকটি কীট পতংগ নাইবা অনুজীৱ সৰু সৰু যিবিলাক জীৱৰ সৰু সৰু চকুৰে নমনা যিবিলাক অনুজীৱ আছে আমি আগতে পাইছোঁ আৰু বায়ু পানী মাটি আদি অজৈৱিক উপাদান আমি যিটো আমি গম পাওঁ যে আমাৰ চাৰিওফালে বায়ু আছে উশাহ নিশাহ লওঁ আমি বায়ুৰে আৰু পানী মাটি এইবিলাক হৈছে অজৈৱিক উপাদান এতিয়া অজৈৱিক উপাদান আৰু জৈৱিক উপাদান কোনবোৰ জৈৱিক উপাদান হৈছে কি কি জৈৱিক উপাদান হৈছে আমাৰ আমি ইয়াতে লিখিব পাৰোঁ মানে জৈৱিক মানে হৈছে যিবিলাকৰ জীৱ আছে যিবিলাকৰ শৰীৰত জীৱ আছে আৰু অজৈৱিক যিবিলাকৰ শৰীৰত যিবিলাকত জীৱ নাই সেইবিলাক হৈছে অজৈৱিক চমুকে বুজিলে আমি তেনেকুৱাকৈ বুজিব পাৰোঁ এতিয়া জৈৱিক কোনবিলাক মানুহ চৰাই উদ্ভিদ জীৱ জন্তু নাইবা অনুজীৱ এইবিলাক হৈছে আমাৰ জৈৱিক জৈৱিকৰ ভিতৰত পৰে আৰু অজৈৱিক হৈছে বায়ু মাটি আৰু পানী এইবিলাক হৈছে অজৈৱিক সেই অঞ্চল বায়ু পানী মাটি আদি অজৈৱিক উপাদানেৰে সেই অঞ্চলটোৰ প্ৰাকৃতিক পৰিৱেশ গঢ়ি তোলে জৈৱিক উপাদানবোৰ প্ৰত্যক্ষ বা পৰোক্ষভাৱে অজৈৱিক উপাদানৰ ওপৰত নিৰ্ভৰ কৰিব লগা হয় এতিয়া আমি মানুহ হিচাপে ধৰি লওঁ আমি মানুহ জৈৱিক উপাদান হয়নে কিন্তু মানুহবিলাকে আমি কি কৰোঁ জীয়াই থাকিবলৈ আমি বায়ু মাটি আৰু পানীৰ ওপৰত নিৰ্ভৰ কৰিব লগা হয় ঠিক তেনেকৈ চৰাইবোৰেও মাটি বা পানী বা বায়ুৰ ওপৰত নিৰ্ভৰ কৰিব লগা হয় জীৱ জন্তুবোৰেও চৰাই বা জীৱ জন্তুবোৰেও কি কৰে মাটি বা বায়ু বা পানীৰ ওপৰত নিৰ্ভৰ কৰিব লগা হয় আমি প্ৰত্যক্ষভাৱে ডাইৰেক্ট হওক তোমালোকে ইংৰাজীত ক'লে ভালকৈ বুজি পাবা ন ডাইৰেক্ট হওক আমি কেনেকৈ মাটি বা পানীৰ ওপৰত নিৰ্ভৰ কৰোঁ বায়ুৰ ওপৰত নিৰ্ভৰ কৰোঁ নাইবা ইনডাইৰেক্ট আমি আওপকীয়াকৈ হ'লেও মাটি বা বায়ু বা পানীৰ লগত পানীৰ ওপৰত নিৰ্ভৰ কৰি চলোঁ গতিকে কৈছে কি জৈৱিক উপাদানবোৰ প্ৰত্যক্ষ বা পৰোক্ষভাৱে অজৈৱিক উপাদানৰ ওপৰত নিৰ্ভৰ কৰিব লগা হয় এতিয়া ইয়াতে এটা ধুনীয়াকৈ ইম্পৰ্টেণ্ট লাইন হিচাপে দিছে এইখিনি কি দিছে চাওঁ আমি বায়ু পানী মাটি নৈ জান জুৰি পৰ্বত পাহাৰ
আদি হৈছে পৰিবেশৰ এক একতা অজৈৱিক উপাদান আনহাতে উদ্ভিদ প্ৰাণী চৰাই চিৰিকটি কীট পতংগ অনুজীৱ আদি হৈছে পৰিবেশৰ জৈৱিক উপাদান এখিনি আমি যিখিনি দিছো সেইখিনিয়ে কৈছে এতিয়া চোৱা কোনো ঠাইৰ প্ৰাকৃতিক পৰিবেশৰ উপাদান বুলিলে জৈৱিক আৰু অজৈৱিক উপাদানকে বুজায় এতিয়া যদি কোনো এটা পৰিবেশত আমি থাকো যিকোনো এটা পৰিবেশৰ কথা আমি যদি ভাবো সেইটো পৰিবেশত জৈৱিক আৰু অজৈৱিক দুয়োবিধ উপাদানেই আমি পাম জৈৱিক উপাদান নহলে অজৈৱিক উপাদান আমাৰ চৌপাশে থকা এই জৈৱিক আৰু অজৈৱিক উপাদানসমূহে প্ৰাকৃতিক পৰিবেশৰ সৃষ্টি কৰে এই গোটেইবিলাক লগ লাগি জৈৱিক আৰু অজৈৱিক উপাদানবোৰ লগ লাগিয়ে আমাৰ পৰিবেশখন গঠন হৈছে আমাৰ পৰিবেশ সৃষ্টি হৈছে জলাভূমি বা আৰ্দ্ৰভূমি হৈছে প্ৰাকৃতিক পৰিবেশৰ এক উত্তম উদাহৰণ জলাভূমি আমি তোমালোকে দেখিছা নহয় তোমালোকৰ কাষৰ ঠাই ক'ৰবাত হয়তো আছে পানীৰে উপচি থকা ঠাই তাত গছ-গছনিও আছে তেনেকুৱা ঠাই আছে নহয় তেনেকুৱা ঠাইবিলাকত গেলে গ'লে দেখা পাবা তাত জৈৱিক আৰু অজৈৱিক উপাদান ধুনীয়াকৈ একেলগে এটা সমন্বয় ৰক্ষা কৰি চলি আছে কিয়নো পানী আৰু মাটি এই দুই প্ৰধান উপাদানেৰে ইয়াৰ পৰিবেশ গঢ়ি উঠে এই উপাদান দুটা থাকেই বাবে জলাভূমি বিভিন্ন ধৰণৰ উদ্ভিদ প্ৰাণী আৰু অনুজীৱৰ আৱাসভূমি এতিয়া এটা উদাহৰণ দিছে চাবা ফটো এখনো দিছে এনেকুৱা ঠাই আমি দেখিছোঁ আগতে ঘৰৰ আচলৰ ওচৰে পাজৰে আমাৰ এনেকুৱা ঠাইবিলাক আছে তাতে তোমালোকে নিজে যায়ো চাব পাৰা নাইবা এই ফটোটোতো চাব পাৰা উদাহৰণস্বৰূপে পানী টোপঙি থকা শুনি মেটেকা পানী যুঁৱলিত গজা নল সাগৰী ইকৰা তৰা দলগা দলঘা কলমৌ বিভিন্ন ধৰণৰ কচু ঢেকীয়া বিহলঙনি ইত্যাদি জলাভূমিত হোৱা উদ্ভিদ ইয়াতে আমি নানা ধৰণৰ কচু ঢেকীয়া নলখাগৰি ইকৰা নাইবা কলমৌ শাক তেনেকুৱা ধৰণৰ উদ্ভিদ দেখা পাওঁ পাওঁনে আৰু সেইটো হৈছে জৈৱিক উপাদান সেই উদ্ভিদবিলাক জৈৱিক আৰু জলাভূমি বা কাষৰীয়া অঞ্চলত তাতে কি থাকে নানা ধৰণৰ ভেকুলী সাপ শামুক পোক পতংগ পানী মকৰা কেঁকোৰা আদি প্ৰাণী থাকে আৰু তাতে আমি কি নানান ধৰণৰ প্ৰাণীও দেখা পাওঁ কেনেকুৱা ভেকুলী থাকে এনেকুৱা পানী ভেকুলী থাকে সাপ থাকে কেঁকোৰা থাকে পোক পতংগ থাকে পানী মকৰা থাকে এইবিলাক থাকে আৰু লগতে তাৰ লগতে বিভিন্ন ধৰণৰ অনুজীৱ থাকে অনুজীৱ মানে হৈছে জীৱৰ একদম সৰু আকাৰ এটা জীৱ আমি যিবিলাক বস্তু চকুৰে দেখা নাপাওঁ সেই তাকৈ অনুজীৱ ইয়াৰ দাঁতি কাষৰীয়া অঞ্চলত ডাঙৰ ডাঙৰ গছবোৰত বগলী হাড়গিলা বৰটকলা কণামুচৰি পানীকাউৰী মাছৰোকা আদি চৰাই থাকে তাত যিবিলাক কাষত গাছবিলাক গছবিলাক থাকে সেই গছবিলাকৰ কি থাকে চৰাই থাকে নানান ধৰণৰ চৰাই থাকে আমি দেখাই পাইছোঁ এইবিলাক বগলী থাকে তাত হাড়গিলা থাকে বৰটকলা থাকে পানীকাউৰী থাকে মাছৰোকা থাকে আৰু খাদ্যৰ বাবে জলাভূমিবোৰে জলাভূমিৰ প্ৰাণীবোৰে পৰস্পৰে পৰস্পৰৰ ওপৰত নিৰ্ভৰ কৰে আৰু সেই সেই প্ৰাণীবোৰে তাত থকা প্ৰাণীবোৰে সকলোৱে অজৈৱিক উপাদানৰ ওপৰত নিৰ্ভৰ কৰিবই বায়ু পানী মাটি তেওঁলোকক লাগিবই আৰু তেওঁলোকে নিজে ইটোৱে সিটোৰ ওপৰত নিৰ্ভৰ কৰে এতিয়া চোৱা আমাক ইয়াতে এটা দিছে ধুনীয়াকৈ ইম্পৰ্টেণ্ট লাইন সাধাৰণতে সাময়িকভাৱে বা স্থায়ীভাৱে জলমগ্ন হৈ থকা মাটিভাগেই হ'ল জলাভূমি এতিয়া আমি কি বুজি পালোঁ জলাভূমি আমি আগতে এনেকুৱা ঠাই দেখিছোঁ বহুত দেখিছোঁ এনেকুৱা ঠাই আমাৰ ওচৰে পাজৰে বহুত আছে আমি যিহেতু গাঁও অঞ্চলত বাস কৰোঁ কিন্তু আমি ইয়াৰ নামটো জনা নাছিলোঁ ইয়াৰ নামটো হৈছে কি জলাভূমি যে অলপ সময়ৰ কাৰণে সাময়িকভাৱে বা স্থায়ীভাৱে বহুদিনৰ পৰা কেতিয়াবাৰ পৰা জলমগ্ন হৈ আছে সি পানীৰে উপচি আছে আৰু সেইখিনি মাটিক কি বুলি কয় জলাভূমি বুলি এতিয়া ইয়াতে তিনিটা প্ৰশ্ন আছে তোমালোকে চাবাচোন কি আছে প্ৰথম প্ৰশ্নটো আছে এইখিনি আমি যিখিনি পঢ়িলোঁ এইখিনি পঢ়াৰ পৰা আমি কেইটামান প্ৰশ্ন পালোঁ ইয়াতে জলাভূমিত থকা কেইবিধমান উদ্ভিদ আৰু প্ৰাণীৰ নাম জলাভূমিত থকা কেইবিধমান উদ্ভিদ আৰু প্ৰাণীৰ নাম আমি অলপ আগতে পাইছোঁ কি কি পালোঁ উদ্ভিদ জলাভূমিত থকা উদ্ভিদ কি কি পালোঁ জলাভূমিত থকা উদ্ভিদ প্ৰথম প্ৰশ্নটোত তোমালোকে লিখি ল'বা মই উত্তৰখিনি দিছোঁ জলাভূমিত থকা উদ্ভিদ আমি কি কি পাইছিলোঁ নলখাগৰী ইকৰা দলগা
কলমু পাঁচটা লিখু কচু কচু লিখিব পাৰা তোমালোকে এইখিনি উদ্ভিদ আমি জলাভূমিত দেখা পাওঁ আৰু প্ৰাণীৰ নাম প্ৰাণীৰ নাম কি কৈছে ইয়াতে প্ৰাণী জলাভূমিত আমি কি কি প্ৰাণী দেখা পাওঁ নানা ধৰণৰ প্ৰাণী দেখা পাওঁ আমি চৰাই চিৰিকটি দেখা পাওঁ লগতে ভেকুলি দেখো সাপ দেখো মকৰা দেখো বগলী দেখো আমি চৰাইও দেখো চৰাইটো প্ৰাণীয়ে হয়নে মাছৰোকা দেখো এইবোৰ আমি দেখা পাওঁ এতিয়া তাৰে পিছৰ প্ৰশ্নটো কি আছে জলাহত পোৱা দুটা অজৈৱিক উপাদান যে দুটা অজৈৱিক উপাদান জলাহত পোৱা তোমালোকে প্ৰশ্নটো লিখি ল'বা দেই ঘৰত উত্তৰখিনিহে মই দি আছো জলাহত পোৱা দুটা উদ্ভিদৰ নাম আগে অজৈৱিক উপাদানৰ নাম কি কি হ'ব আগৰটো ক বুলি লিখি ল'বা এইটো ফ জলাভূমিত পোৱা দুটা অজৈৱিক উপাদানৰ নাম বায়ু বায়ু থাকিব তাতে হয়নে উশাহ নিশাহ ল'ব নহয় আৰু পানী